নমস্কাৰ মই নৱজিত এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ টেটৰ মেৰিট লিষ্টক লৈ আপোনালোকে জানে যে দুহেজাৰ তেইছ চনৰ ছাব্বিছ ডিচেম্বৰ তাৰিখে যিহেতু এডভাৰটাইজমেণ্ট প্ৰকাশ হৈছিলে আজি প্ৰায় ছমাহ হৈ গ'ল এডভাৰটাইজমেণ্ট প্ৰকাশ হোৱাৰ পৰা আজিৰ দিনটোলৈকে ছমাহ হৈ গ'ল ছমাহৰ পিছতো মেৰিট লিষ্ট প্ৰকাশ নহ'ল আজিলৈকে আপোনালোকে জানেই যে এপ্লাই কৰা আজি প্ৰাৰ্থীসকলৰ এতিয়া পাঁচ মাহ হৈ গ'ল পাঁচ মাহ হ'লেও চাৰে পাঁচ মাহ হৈ গ'ল কিন্তু আজিলৈকে যে মেৰিট লিষ্ট প্ৰকাশ নহ'লে এই বিষয়টোক লৈ ইতিমধ্যে বহু পাৰ্টীয়ে অভিযোগ উখাপন কৰিছে যে কিয় ইমানে মেৰিট লিষ্ট প্ৰকাশ হোৱা নাই এতিয়া কথা হ'ল যে মেৰিট লিষ্ট কেতিয়া প্ৰকাশ হ'ব আপোনালোকে জানেই যে লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিবলৈ মাত্ৰ দুটা দিন বাকী আছে মানে চাৰি জুন তাৰিখে প্ৰকাশ হ'ব লোকসভাৰ ফলাফল আৰু তাৰপিছতেই মেৰিট লিষ্ট প্ৰকাশ কৰাৰ সম্ভাৱনা আছে আপোনালোকে জানেই যে লোকসভা নিৰ্বাচনৰ কাৰণে যিহেতু মন্ত্ৰীসকল যিহেতু বিজি হৈ থাকিবলগীয়া আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়া বৰ্তমান অসমত নাই অসমৰ বাহিৰত যিটো আছে তেখেতে কেতিয়াবা আহে কেতিয়াবা আকৌ যায় এনেকুৱা হৈ আছে মানে কি তেখেতে নিৰ্বাচনী প্ৰচাৰসমূহ চলাই আছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যেতিয়ালৈকে নিৰ্দেশ নিদিব শিক্ষা বিভাগত তেতিয়ালৈকে নিৰ্দেশ প্ৰকাশ নকৰে আৰু এই নিৰ্বাচনৰ দিনকেইটাত যিহেতু অকল শিক্ষা বিভাগৰে নহয় সকলো বিভাগৰ কামবিলাক লেহেমীয়া হৈ আছে গতিকে অতি সোনকালে মই ভাবোঁ প্ৰকাশ কৰিব জুনৰ পাঁচ তাৰিখৰ পৰা দহ তাৰিখৰ ভিতৰত মেৰিট লিষ্ট প্ৰকাশ হোৱাৰ সম্ভাৱনা আছে ইতিমধ্যে প্ৰাৰ্থীসকলে যিহেতু আপোনালোকে জানে যে ডি ডব্লিউ গৈ আছে কোনোবাই কোনোবাই খবৰ লৈয়ে আছে কেতিয়া প্ৰকাশ হ'ব কি কথা আৰু তেওঁলোকৰ ফালৰ পৰা স্পষ্টকৈ বৰ্তমানলৈকে কোনো ধৰণৰ নটিফিকেশ্যন অহা নাই অফিচিয়েল নটিফিকেশ্যন অহা নাই যে ইমান তাৰিখে প্ৰকাশ হ'ব বুলি আৰু মই ভাবোঁ তেওঁলোকে সেই নটিফিকেশ্যন কোনো জাৰি নকৰে খুব সোনকালে মেৰিট লিষ্ট প্ৰকাশ কৰিবৰ কাৰণে মই শিক্ষা বিভাগক আহ্বান জনাইছোঁ কাৰণ তেখেতলোকে বেছি লেহেমীয়া কৰিব নালাগে কাৰণ শিক্ষা বিভাগৰে বহুত লেহেমীয়া হয় বুলি আমি জানো যিকোনো ক্ষেত্ৰতে কামবিলাক খুব লেহেমীয়া গতিত চলে শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত এতিয়া বহুখিনি প'ষ্ট এতিয়াও খালী হৈছে এই প'ষ্টখিনিৰ ক্ষেত্ৰত কেতিয়া ব্যৱস্থা গ্ৰহণ কৰিব কাৰণ খালী প'ষ্ট এতিয়াও বহু বহুতখিনি আছে কাৰণ সেইখিনি কাৰণে কোনো এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিব নকৰিব সেইখিনিও কথা যিটো আছে এই কথাখিনি আমি পিছত আলোচনা কৰিম কিন্তু যিখিনি এতিয়া এডভাৰটাইজমেণ্ট প্ৰকাশ হ'ল এই এডভাৰটাইজমেণ্টখিনিৰ কাৰণে অতি সোনকালে যাতে মেৰিট লিষ্ট প্ৰকাশ কৰে মোৰ হ'লে মই এইখিনি জনাইছোঁ আৰু আপোনালোকে কমেণ্টত লিখিব যাতে শিক্ষা বিভাগক আহ্বান কৰক আপোনালোকে যাতে সোনকালে যাতে মেৰিট লিষ্টটো প্ৰকাশ কৰে ধন্যবাদ জয় অসম